सजना जी मैंने छड़ के नहीं जाना कदी, झूठे वादे सही दिल से निभाना कदी, लंबी रात सही ख्वाब तो दिखाना कदी, मैं हूँ तारा तेरा चांद बन जाना कदी, परदेसी तेनो जरा जिस्म का शौक नहीं, दिल दीवाने तेन। Hey guys, this is Kuku. Welcome back to another vlog. Daily Sunday जेने का morning ride उला, तो आज ही Sunday ride उला है लो। इफाले ऐसे Duke 250, इफाले Duke 200, पकी के ताव। সব ব্লেক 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 আৰু ইফালে আছে আমাৰ ৰাইডাৰ বিলাক, এইটো প্ৰ ৰাইডাৰ, এইটো এটা তাকিয়া হিল ৰাইডাৰ। এতিয়া ডাইৰেক্ট ওলাই দিওঁ, দেৰি নকৰোঁ। মানুহে ভাবিছিলোঁ আমি 5টামান বজাতে ওলাম, কিন্তু বহুত দেৰি হৈ গ'ল, চ' এতিয়া ডাইৰেক্ট ওলাই দি আছোঁ। অল ৰাইট, ৱেলকাম টু মোডো ব্লগিং। আজি ন নৰ্থ গুৱাহাটীৰ পৰা ব্লগিং ষ্টাৰ্ট কৰিছোঁ। চালা ইমান ডেঞ্জাৰ স্পীড ব্ৰেকাৰ, আগত আহিয়ে যায়। মই কৈ আছিলোঁ যে আজি নৰ্থ গুৱাহাটীৰ পৰা ব্লগিং ষ্টাৰ্ট কৰিছোঁ, আৰু ইফালে আৰু এটা আছে, চাই লওঁ, সেইটোৱে পাৰ কৰিলোঁ। অ'কে, মই কৈছিলোঁ যে নৰ্থ গুৱাহাটীৰ পৰা ব্লগিং ষ্টাৰ্ট কৰিছোঁ, আৰু বহুতে সুধি থাকে মই নৰ্থ গুৱাহাটী থাকোঁ নেকি। মই নৰ্থ গুৱাহাটী নাথাকোঁ, মই থাকোঁ গুৱাহাটীৰ হকী ষ্টেডিয়ামৰ ওচৰত। মানে একচুৱেলি নৰ্থ গুৱাহাটীত বহুত অহা যায়, মানে উইকত 3-4 দিন অহা যায়। প্ৰাঞ্জল থাকে ন, প্ৰাঞ্জলৰ তাতে আহি থাকোঁ। আৰু এতিয়া আমি বাকা হয় ডাইৰেক্ট বাইহাটা চাৰি ল'ম, বাইহাটা চাৰিআলি হয় এফালে ডাইৰেক্ট বৰঝাৰ, এফালে মংগলদৈ, ডাইৰেক্ট গৈয়ে থাকিম আৰু গৈয়ে থাকিম। আৰু আজি উইলি দিয়াই নাই, এটা উইলি দি দিওঁ। আৰু মই যিবিলাক উইলি দিওঁ ন, খালি প্লেছত দিওঁ আৰু চাই লওঁ ফ্ৰণ্টত কিবা আহিছে নেকি আৰু বেক চাইডত কিবা আহিছে নেকি। বহুত দিনৰ পাছত এটা এইফালে ভিউটো ভাল লাগে মোৰ, পুৰা মজা লাগে ভিউটো। আৰু গাড়ী চাড়ী ইমান নাথাকে, যদি কেতিয়াবা হাইৱে ফালে ন বেছি ট্ৰাফিক হয় ন, নৰ্থ গুৱাহাটীৰ ভিতৰতে সোমাই দিব, তাৰপিছত ইফালে বাকা হয় ডাইৰেক্ট বাইহাটা চাৰি ওলাব পাৰিব। এফালে তো একো ট্ৰাফিক নাথাকে, এফালে যদি যায় ন পুৰা নেচাৰৰ ফিল লৈ যাব পাৰিব। ঠাণ্ডি হাৱা, উইথ বাদল, উইথ সূৰজ দেৱতা। এতিয়া আমি 5খন বাইক আছোঁ, আগত Duke 250, পিছত MT 15, ডমিনাৰ 400, Duke 200, Duke 250, আৰু আগত এখন বাইক জইন কৰিব Duke 390, কমল ৰখি আছে বাইহাটা চাৰিআলি, আৰু ৰৌতা পৰা চৌৰাংশ আছে, আৰু দুজনমান বাইকাৰ জইন কৰিব। চব একেলগে মিলি মজা ৰাইড হ'ব আজি ৰাইডটো, মজা ৰাইড। চেনেলটো যদি নতুন কৈ আছে ছাবস্ক্ৰাইব কৰি দিয়া। অ'কে, অল ৰাইট, বাইহাটা চাৰিআলি পাই গ'লোঁ, আৰু এইফালে কমল আছে, আৰু কমলৰ পৰা স্প্ৰেটো ধাৰি লৈছিলোঁ। মোৰ মানে চেণ্টটো বম চাউণ্ড দিছিলে, তাৰ ঘৰটো ওচৰতে হয়, সেইকাৰণে তাক ক'লোঁ স্প্ৰে লৈ আহিবৰ কাৰণে। এতিয়া চেণ্টটো ফুৰি দিওঁ মানে। অ'কে, এতিয়াহে চলাই মজা লাগি আছে। তেতিয়া ন কিবা এটা অশান্তি টাইপ লাগি আছিল চলাই, চাউণ্ড কৰি আছে ন অলপ অলপ, সেইকাৰণে একদম ভালেই লগা নাছিল চলাই। এতিয়া পুৰা মজা হৈ আছে, অলপো চাউণ্ড নাই, পুৰা ধুনীয়া স্মুথলি লৈ আছে পিকআপটো। উৰি বাবা, ৰ'দটো ইমান বেয়াকৈ দিছে ন, একদম চকুতে লাগি আছে। আৰু মোৰ ভাইজৰটো ন হোৱাইট ভাইজৰ হয়, ব্লেক ভাইজৰ হ'লে মজা হ'ল হয়। ব্লেক ভাইজৰ বিচাৰি আছোঁ, পোৱাই নাই এতিয়ালৈকে, ইমান দিনত 2 মাহমানৰ আগৰ পৰা, মানে যেতিয়া হেলমেট লৈছিলোঁ ন তেতিয়াৰ পৰা মই বিচাৰি আছোঁ, এতিয়ালৈকে পোৱাই নাই। অনলাইন চাইছোঁ, অনলাইনতো নাই, আৰু যোৱাৰ পৰা হেলমেটটো লৈছিলোঁ ন তাতো সুধিছোঁ, সিহঁতে কৈছে কি যে আহিব নেক্সট মান্থত, মানে যেতিয়া KYT ষ্টক এভেইলেবল হৈ যাব ন তেতিয়া ব্লেক ভাইজৰো আহি যাব। জাষ্ট এতিয়া এটা আশাত জীয়াই আছোঁ, সদায়তো আমি আশালৈহে জীয়াই থাকোঁ। আমি ফাৰ্ষ্ট ভাবিছিলোঁ কি গড়েশ্বৰ হৈ যাম, তাৰপিছত ভাবিলোঁ এফালে যাম, তাৰপিছত ভাবিলোঁ আকৌ গড়েশ্বৰ হৈ যাওঁ নেকি, তাৰপিছত মই ক'লোঁ এফালে যাওঁ, এফালে বেছি ভাল লাগিব, এফালে গড়েশ্বৰ আৰু ৰাস্তাটো ইমান এটা চিনিও নাপাওঁ মই, তো সেইকাৰণে এফালে যাওঁ। তো এইফালে গৈ আছোঁ, এতিয়া জনাই আছে 495, আৰু তেজপুৰ কিমান বা জনাই মই আজিলৈকে গৈয়ে পোৱা নাই। তেজপুৰ গৈ পাইছোঁ, কিন্তু জনাই গৈ পোৱা নাই আজিলৈকে। অ'কে, অল ৰাইট, ব্ৰেকফাষ্ট কৰি ল'লোঁ, আমি গোটেইকেইটাই ব্ৰেকফাষ্ট কৰিছোঁ, তাকিয়াই কৰা নাই, কাৰণ তাকিয়াই ভাত খাইছে, ঠাণ্ডা ভাত খাইছে, যোৱাকালিৰে আছিল বোলে হোটেলটো, ঠাণ্ডা ভাত তাকে খাইছে, বম ভোক লাগিছিল বোলে তাত। তাকিয়া, ঠাণ্ডা ভাতটো কেনেকুৱা আছিল, ঠাণ্ডা ভাতটো কেনেকুৱা আছিল, টেঙা। বাই বাই, প্ৰাঞ্জল ভাই কিবা খাব গৈছিলে দোকানত, তাক এনেই ধেমালি কৰি বাই বাই দিলোঁ। ইয়াতে লিখা আছে মানালী, মানালী বোলে মংগলদৈ 25 লিখা আছিলে, মানালী ওলাই যায় মোৰ মুখেদি, মানালী। এইকেইদিন মানে কি হৈছে ন, লাডাখ, মানালী, শ্ৰীনগৰ, সেইবিলাক কথাই মানে মনত আহি আছে, আৰু ইনষ্টা সেইবিলাক, ইনষ্টা ইউটিউব খুলিলে ন সেইবিলাকে পাইছে, সেইকাৰণে মানালী আহি গৈছে মুখত মংগলদৈটোৱে। তাতে আকৌ যোৱাকালি সঞ্জীৱ আহিছিলে অলপ শ্বপিং কৰিবৰ কাৰণে, আৰু মানে তাৰ যিটো গপ্ৰ আছিলে ন, গপ্ৰত অলপমান কিবা এটা প্ৰব্লেম ওলাইছিলে, সেইকাৰণে দোকানটো দেখাব আহিছিলে, তাৰপিছত ঠিক কৰাই ল'লোঁ। এতিয়া সি ওলাব 15 আগষ্টৰ দিনা, মোকো লগ ধৰি আছে যাব কাৰণে, চাওঁ জছ উঠিলে আৰু ডাইৰেক্ট গুচিয়ে যাম। আৰু যোৱাৰ আগত মই আপডেট দিয়ে দিম, ফাৰ্ষ্ট আপডেট দি দিম ইনষ্টাগ্ৰামত, তো তাৰ কাৰণে ফ'ল' কৰিব ইনষ্টাগ্ৰামত, আৰু মই য'তে যাওঁ ন যিবিলাক প্লেচত যাওঁ, যোৱাৰ আগদিনা মই ইনষ্টাত আপডেট দিয়ে দিম। অল ৰাইট, ৰৌতা আহি পালোঁ, কিন্তু ন
প্রবলেম এটা হৈ গল প্রবলেম জাস্ট মানে মই চেক কৰিছিলো সাউন্ড কোৱালিটি কেনেকুৱা হৈছে কেনেকুৱা আহা নাই চেক কৰি দেনা গম পালো যে মোৰ মাইকটো ন কিবা প্রবলেম দি আছিলে পুরা ফের ফের পুরপুর কিবা কিবি টুপ টুপ তাপ তাপ এনেকুৱা যি তি মানে সাউন্ড দি আছিলে মাইকটো তাৰপিছত এতিয়াতো যিটো মানে মাইকটো আছিলে এইটো কামেই নকৰা হৈ গ'ল এতিয়া চাওঁ দোকানত ক'ৰবাত মাইক পাওঁ নেকি আৰু এতিয়া ন ইমান জোৰে জোৰে ক'ব লগা হৈছে আৰু পুৰা স্পীডটো কণ্ট্ৰল কৰি মানে একদম লাহে লাহে চলাই কেনে মানে কৈ থাকিব লগা হৈছে নহ'লে ন যিটো এতিয়াতো ডাইৰেক্ট গোপ্ৰৰ সাউণ্ড এতিয়া ন ডাইৰেক্ট গোপ্ৰ দি ৰেকৰ্ডিং কৰি আছোঁ মানে এক্সট্ৰা মাইক লগোৱা নাই সেইকাৰণে বহুত জোৰে জোৰে ক'ব লগা হৈছে এনেকৈ জোৰে জোৰে ক'লে ন মোক গোটেই পাব্লিকে ঘূৰি ঘূৰি চাব ই বকি আছে পাগলৰ দৰে বুলি ভাবিব তো ইয়াতে এখন মোবাইল দোকান আছে তাতে গৈছ যদি পাওঁ ন লৈ লওঁ এইটো সেইখনত খুজিলোঁ এইখনত খুজিলোঁ ক'তো নাই আজি দিনে বেয়া চব উল্টা পুল্টা হৈছে চব উল্টা পুল্টা এতিয়া না জোৰে জোৰে ব্লগিং কৰিব লাগিব পূৰা জোৰে জোৰে কথা লাহে লাহে ক'লেও শুনা নাপায় মানে শুনা পাব পূৰা জোৰ জোৰ ক'ব লাগিব সেইকাৰণে পূৰা জোৰে জোৰে ক'ব লাগিব আমি জোৰে জোৰে মানুহবিলাক বোলে পূৰা ঘূৰি ঘূৰি চাইছে কি হ'ল এইটো নাই মুড অফ হৈ গৈছিল ন অলপ টাইমৰ কাৰণে মুড অন কৰিবৰ কাৰণে ন ডি টি কৰিব লগা হৈ আছে মোৰ খং কিন্তু ভিতৰে ভিতৰে মনৰ পৰা উঠি আছে জাষ্ট হাঁহি আছোঁ নিজক কণ্ট্ৰল কৰিবৰ কাৰণে হাঁহি আছোঁ আৰু যেতিয়া খং উঠে ন নিজক কণ্ট্ৰল কৰিবৰ কাৰণে অলপ নিজকে ন এণ্টাৰটেইনমেণ্ট কৰিব ট্ৰাই কৰিব লাগে তেতিয়া ন খংবিলাক কণ্ট্ৰল হৈ যায় তেতিয়াহ'লে এইখিনি ব্লগিং নকৰোঁ আৰু ডাইৰেক্ট লগ পাইছোঁ ভৈৰৱকুণ্ডত এফালে অৰুণাচল যে যায় ন এফালে যাব পাৰি আমি যে টাউন চাউন যাওঁ ন এফালে যাওঁ আৰু ইয়াত ধুনীয়াকৈ শ্বুটিং হৈ আছে আৰু মজা লাগি আছে এইফালে হ'ল ভূটান আৰু সেইফালে পাহাৰটো হ'ল অৰুণাচল মোৰ ভইচটো ন বেয়া আহিব এতিয়া সেইটোৱে মেইন প্ৰব্লেম এইখিনি একচেপ্ট কৰি ল'ব আৰু লাষ্ট যেতিয়া আমি টাৱাং আহিছিলোঁ টাৱাঙৰ পৰা ৰিটাৰ্ণ হৈ থাকোঁতে ন কংকণ আৰু মই ইয়াতে ভাত খাইছিলোঁ সেইটো হোটেলটোত বম টেষ্টি আছিল আৰু এইটো পাই গ'লোঁ চেক পোষ্ট ইয়াৰ পৰা ন এইফালে যাব নিদিয়ে আৰু বৰ্তমান ইউ টাৰ্ণ মাৰি যাব লাগিব মোৰ ন মাইক বেয়া হয় ন দিমাগ খারাপ হৈ গৈছে দিমাগ কাম নকৰা হৈ গৈছে না যি পায় তাকে কৰি আছো মানে নিজক খোজ কৰিবৰ কাৰণে না যি মন তাকে কৰি আছো এতিয়া চলো ভৈৰৱকুণ্ড পাই গলো আৰু এইটো যে দেখা পাইছে থেংক ইউ ফৰ ভিজিট এগেইন ইণ্ডিয়া এইটো হ'ল ইণ্ডিয়া ভূটানৰ গেট ফটো ক্লিক কৰি সকতা অ'কে তো ইফালে তো যাব নাপাওঁ ন সেইকাৰণে ফটোছ এটা ক্লিক কৰিলোঁ অ'কে অল ৰাইট ইয়াতো মই তাকে ধুনীয়া পিকচাৰ ক্লিক কৰিলোঁ আৰু এতিয়া ওলাই দিওঁ লগৰকেইটা অহা নাছিল মানে এইফালে মই ওলাই গৈছিলোঁ ন সেইকাৰণে এইফালে সোমাই লোঁ আৰু ফটোছ ক্লিক কৰি ল'লোঁ থেংক ইউ ফৰ ভিজিট এগেইন ইণ্ডিয়া আৰু সেইটো পাৰি আছে ভূটান অ'কে অল ৰাইট আহি গ'লোঁ দৈজিৰি ৱাটাৰফল কি আমাৰ ভাইটিয়ে পূৰা জাম কৰিব ইফালে মা নাম জানে উনেৰ মা উনেৰ বৰ দে ৰেডি ৰেডি ওৱান টু থ্ৰী বেলেগ ডেঞ্জাৰ টেলেণ্টে মোৰ তো ভয় লাগে মই নোৱাৰো চলো এতিয়া যাই আছে আমাৰ চাৰ্জাল ভায়ে আৰে দুটা আহিবা দুটা চলা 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 জলদি জলদি ইণ্টাৰনেশ্যনেল ইণ্টাৰনেশ্যনেল দুবাৰ বোলে ওৱা ৰেডি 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 ওৱান ডট থ্ৰী